আমাৰ আগফালৰ গাঁওখনত মানে ফাংচন আছে আমি মানে এতিয়া পথাৰে যাব লৈছো এয়া চাওক আপোনালোকে এয়া মানে পথাৰে আমি সকলো গৈ আছো দেখি পাইছে আৰু এতিয়া গৈ আছো আপোনালোকক দেখুৱাম চাই থাকিব ধন্তি দাস আহি আছে ধুনীয়া ধুনীয়া গান গাব ইয়াত আহি আছো মানে আমি পাবলৈ হৈছে এতিয়া আৰু এইফালে চাওক এইফালে পথাৰৰ পৰা নৰা দেখি পাইছে ধন্তি দাস চাবলৈ গৈছে মানে পথাৰে অকমান ৰাস্তাটো বেয়াটো খলাব পাৰিব দেখিছে নহয় নৰা চৰা মানে লুটিয়া গৈ আছো আৰু দেই দেখি পাইছে আহি আছে সকলো ফাইনেলি মানে আমি ইয়াত এই ফাংচনত উপস্থিত হৈছো এইফালে দেখিছে মঞ্চ এইফালে আৰু এইফালে ৰাইজ বহুত মানে আহিছে আৰু ইয়াতে আমি এতিয়া উপস্থিত হৈছো আৰু অলপ দেৰি পিছতে ইতিমধ্যে আমাৰ মুকলি সভা আয়োজন কৰিবলৈ আগবাঢ়ি আমি প্ৰদৰ্শনমূলক নৃত্যসমূহ মাজে দেখি পাইছে অশেষ ধন্যবাদ তেখেতে আমাৰ ফুল পৰামৰ্শ দি গৈছিল আমাৰ ভুলাবৰ ক্ষেত্ৰত তেখেতৰ নামটো অথনি থাকি গৈছে কি খবৰ ভালে আছেনে গোলাঘাট আৰু মেৰাপানী মই বহুত আপোন হয় ইয়াৰ চিঞৰটো মোৰ যোৰহাটলৈকে পাই যায় আপুনি কি যে ইমান ঠাণ্ডাটো ইমান মানে গৰম হৈ আছে সঁচাকৈ ক'বলগীয়া যি কি নহওক জয়তে অমৰজ্যোতি যুৱক সংঘৰ উদ্যোগত আয়োজন কৰা আজি এই সাংস্কৃতিক অনুষ্ঠানত মোক আমন্ত্ৰণ কৰি না সমূহ কৰ্মকৰ্তালৈ বহুত ধন্যবাদ জ্ঞাপন জনাইছোঁ তেওঁলোকে ইমান এটা ধুনীয়া অনুষ্ঠানত আমাক আমন্ত্ৰণ কৰি নাৰ কাৰণে আৰু আপোনালোকলৈও বহুত ধন্যবাদ জনাইছোঁ ইমান ঠাণ্ডাত ইমান দেৰিলৈকে হৈ থকাৰ কাৰণে আপোনালোকৰ নিজৰ কাৰণে জোৰছে সহযোগিতা বিচাৰিছোঁ সকলোৰে পৰা থেংক ইউ হেল্ল' ভোকেলৰ চাওঁ হেল্ল' সকলোৱে নাচি লাগি আছে হয় নাই মইনাজনী আছে নাই নাচিব সাজুনে যি কি নহওক আমাৰ এটি নতুন গীত আপোনালোকৰ মাজলৈ আগবঢ়াই দিছিলোঁ মৰহে ল মইনা ভোগাল বিহুৰ আগে আৰু যিসকলে গীতটি শুনিছে কেনেকুৱা হৈছে জনাব আৰু যিসকলে শুনা নাই কাইলৈ গৈ শুনিব আৰু পদুমণি গাঁৱৰ পৰা মেছেজ কৰিছোঁ বুলি মোক কমেণ্ট এটা কৰি দিব মই ৰিপ্লাই কৰিম ঠিক আছে গীতটি ইতিমধ্যে বহুতখিনি লোকে ৰিলছ বনাইছে ইয়াত থকা যিসকল ধুনীয়া মইনা কেইজনী আছে কাইলৈ ৰিলছ বনাই কলাপ কৰিবা দেই ঠিক আছে গীতটি গাইছোঁ সকলোৱে সহযোগ কৰক খুব ভাল লাগিব দিয়া যিহেতু বাদ্যযন্ত্ৰত থকা দাদাসকলক মই আজি প্ৰথমবাৰ লগ পাইছোঁ কিন্তু কীবৰ্ডত থকাজন আগতেও লগ পাইছোঁ আমাৰ প্ৰথমবাৰ লগ পাইছোঁ কাৰণে আমাৰ নিজৰ গীতকেইটা আমি টেগতে গাইছোঁ তাৰপিছত দাদাসকলৰ লগত বিহু গীত গাম সকলোৱে ধুনীয়াকৈ সহযোগ কৰিব ৰূপম দিয়া পঢ়াই দিব আৰু ফটো মিলিবা একেলগে সকলো সপোন আঁকি বুকুতে
the horse.